আসাম টকছৰ বাতৰিৰ প্ৰভাৱ। দিব্যাংগ দুলেশ্বৰ হতনামীৰ বাতৰি প্ৰচাৰ হোৱাৰ পিছতে সহায়ৰ বাবে আগবাঢ়ি আহিল বহুজন। উত্তৰ অসম দিব্যাংগ সন্থা, জিলা সমাজ কল্যাণ বিষয়াই কিশোৰগৰাকীক সহায় কৰাৰ দিলে প্ৰতিশ্ৰুতি। কাৰ হেমাহীৰ বাবে ন্যায্য প্ৰাপ্তিৰ পৰা বঞ্চিত হ'ব লগা হয় বিশেষভাৱে সক্ষমসকল। আসাম টকছত বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতেই দিব্যাংগ দুলেশ্বৰক সহায়ৰ হাত আগবঢ়াবলৈ আহিল উত্তৰ অসম দিব্যাংগ সংস্থাৰ মুখ্য সম্পাদক আৰু সভাপতিদ্বয়। দেওবাৰে নিশা এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে দিব্যাংগ দুলেশ্বৰৰ ঘৰত উপস্থিত হ'ল উত্তৰ অসম দিব্যাংগ সংস্থাৰ বিষয়ববীয়া। উত্তৰ অসম বিকলাংগ সংস্থাৰ বিষয়ববীয়াসকল দুলেশ্বৰৰ ঘৰত অহাৰ পাছতে পোহৰলৈ আহিছে কেতবোৰ তথ্য। 2009 চনতে দিব্যাংগৰ প্ৰপত্ৰ পোৱা দুলেশ্বৰে আজিলৈ পোৱা নাই কোনো চৰকাৰী সা সুবিধা। দিব্যাংগসকলৰ বিকাশৰ বাবে অসম চৰকাৰৰ বিভিন্ন অভিলাষী আঁচনিসমূহ থকাৰ পাছতো দুলেশ্বৰে আজিলৈকে পোৱা নাই কোনো সা সুবিধা। চৰকাৰী সুবিধাবিলাক পোৱা নাই, গতিকে আজি আমি চালোহি যে তেখেতৰ যি সুবিধা অসুবিধা আমি দেখিলোঁ, তেওঁ চৰকাৰী আজিলৈকে সুবিধা একো পোৱাই নাই। আৰু চৰকাৰে যি সুবিধা প্ৰদান কৰিছে, সেই প্ৰদান কৰা সুবিধাৰ পৰা তেওঁ বঞ্চিত হৈ আছে। সমাজ কল্যাণৰ জৰিয়তে আমাৰ দিব্যাংগ প্ৰতিজন দিব্যাংগক মাহিলী 1000 টকাৰ দিয়া যি ঘোষণা কৰিছিলে, সেই ঘোষণাত তেওঁ আজি বঞ্চিত হৈছে। আমি দুখী, আজি শুনি দুখ পাইছোঁ। আমাৰ আজি মানে আমি মানে ক'বলৈ ভাষা নাই যে এইজন দিব্যাংগ, যিজন দিব্যাংগৰ 80% তেওঁ শাৰীৰিকভাৱে অক্ষম, গতিকে সেইজন দিব্যাংগই সেই আঁচনিৰ পৰা কিয় বঞ্চিত হৈছে? গতিকে আমি ভাবোঁ যে পঞ্চায়তৰ জৰিয়তে যি আমাৰ মাহিলী 300 টকা ভাট্টা ইন্দিৰা গান্ধী বিকলাংগ পেঞ্চন আঁচনি আছে, তেখেতৰ পৰা তেওঁ তাৰ পৰাও তেওঁ বঞ্চিত হৈ আছে। বিশেষভাৱে সক্ষমসকলক দীনদয়াল দিব্যাংগন আঁচনিৰ অধীনত জীৱিত থকালৈকে প্ৰদান কৰা হয় 1000 টকা। তদুপৰি বিশেষভাৱে সক্ষমসকলক দীনদয়াল দিব্যাংগন পুনৰ সংস্থাপন আঁচনিৰ অধীনত এককালীন 20,000 টকা দিয়া হয়। আচলতে অত্যন্ত দুৰ্ভাগ্যজনক কথা, পৰিৱৰ্তনৰ নামত চৰকাৰে মেনিফেষ্টত 4,50,000 দিব্যাংগ গোটেই অসমত মাহে 1000 টকা দিয়াৰ যি প্ৰতিশ্ৰুতি দিছিল, এই প্ৰতিশ্ৰুতি অসাৰ প্ৰথম কথা। ই কাৰ্যক্ষেত্ৰত 0 এক নম্বৰ কথা। আৰু তেওঁলোকে যি আমাৰ দিব্যাংগসকলৰ যি আঁচনি ৰূপায়ণ কৰিছিলে 2017 চনৰ 3 ডিচেম্বৰ তাৰিখে উপৰাষ্ট্ৰপতিৰ উপস্থিতি সৰুসজীয়া ষ্টেডিয়ামত প্ৰথমবাৰ স্বাস্থ্য বীমা আঁচনিৰ নামত 5,000 টকাকৈ এককালীন সাহায্য আগবঢ়াইছিলে, সেইসমূহ মাত্ৰ 1,00,000 ব্যক্তিক দিছিলে। কিন্তু দুলেশ্বৰ হতনামীয়ে সমাজ কল্যাণৰ পৰা ইয়াৰ এটাও সুবিধা আজিলৈকে পোৱা নাই। এয়া সমাজ কল্যাণ বিভাগৰ বিষয়া কৰ্মচাৰী হেমাহীৰ বাবেই দুলেশ্বৰৰ দৰে বহু দিব্যাংগই পোৱা নাই চৰকাৰী সা সুবিধা। সমাজ কল্যাণ মন্ত্রী আর গ্রাম উন্নয়ন মন্ত্রী নবকুমার দলে ডাঙরিয়া, মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল আর সমাজ কল্যাণ মন্ত্রী প্রমীলা রাণী ব্রহ্মর উপস্থিতিত 2018 চনৰ 1 জুলাই তারিখে এখন সন্ধ্যা সভা হৈছিল, যিদিনাখন ৰাতিপুৱাৰ ভাগত আমি সমাজ কল্যাণ মন্ত্ৰী সাক্ষাৎ কৰিছিলোঁ আৰু তেখেতক অৱগত কৰিছিল যে দিব্যাংগসকলে ঘৰ পাব লাগে। সেই একেদিনাই সন্ধিয়া এখন সংবাদমেল পাতি নবকুমাৰ দলে ডাঙৰীয়া, প্ৰমীলা ৰাণী বৰ্মা ডাঙৰীয়ানী আৰু সৰ্বানন্দ সোণোৱালে মিটিং কৰি কৈছিল যে 1,30,419 গৰাকী দিব্যাংগক তেওঁলোকে 1টাকৈ ঘৰ প্ৰদান কৰিব 2018 চনৰ ছেপ্টেম্বৰ মাহৰ ভিতৰত। কিন্তু সেই 2018 চনৰ ছেপ্টেম্বৰ আজি পৰ্যন্ত নাহিল। এইখন চৰকাৰ সম্পূৰ্ণৰূপে মিছলীয়া চৰকাৰ, সম্পূৰ্ণৰূপে গুৰুত্বহীন চৰকাৰ, মাত্ৰ তেওঁ কাগজে কলমে প্ৰকাশিত এখন চৰকাৰ হৈ আছে প্ৰথম কথা। আৰু যি এই আজি স্বপ্নামী যে বাদ পৰিছে, ইয়াৰ বাবে সম্পূৰ্ণৰূপে জগৰীয়া শিশু সংহত প্ৰকল্প বিষয়া, যিহেতুকে এইটো শিশু সংহত ঢেকীয়াজুলি শিশু সংহত প্ৰকল্প বিষয়াৰ কাৰ্যালয়ৰ অধীনত পৰে, অংগনবাদী কৰ্মীগৰাকী যদিও নিদিছে। এনেকুৱা বহু ক্ষেত্ৰত হৈছে যে অংগনবাদী কৰ্মীয়ে নিদিয়ে, কাৰ্যালয়ত থকা কৰ্মচাৰীসকলে একাগ্ৰতা নোহোৱাৰ কাৰণে, কামৰ প্ৰতি আন্তৰিকতা নোহোৱাৰ কাৰণে দিব্যাংগসকল বঞ্চিত হৈ আহিছে গোটেই শুনি। আনফালে বাঁহবেৰা অংগনবাড়ী কেন্দ্ৰৰ কৰ্মীয়ে জানিবলৈ দিয়ে যে 2018 বৰ্ষতে ঢেকীয়াজুলি শিশু সংসদ প্ৰকল্প বিষয়াৰ জৰিয়তে সমাজ কল্যাণৰ দিব্যাংগ তালিকাত দুলেশ্বৰৰ নাম অন্তৰ্ভুক্তৰ বাবে তালিকা প্ৰেৰণ কৰিছিল, যদিও আজিলৈকে তালিকাত নাম অন্তৰ্ভুক্ত নহ'ল দুলেশ্বৰৰ। তেওঁ ইমান এজন পাৰদৰ্শী থকা ন যুৱক, তেওঁ বস্তুটো আহিব লাগিছিল তেওঁ নটিচত। তেওঁ যদি নটিচত আহিছে নে নাই মই এইটো চাম, যদি নাই অহা কি কাৰণে নাহিলে। কাৰণ মই আপোনাকো কৈছোঁ, যিখন মোৰ 1 নম্বৰ ৰেজিষ্টাৰ তাত কিন্তু ডিটেইলছ থাকিব, তাত এই ল'ৰাজনৰ বিষয়েও থাকিব। তেওঁ যে ইমান, তেওঁ যে এজন বিশেষভাৱে সক্ষম ব্যক্তি, এই বস্তু থাকিব। থকাৰ পিছত তেওঁ বস্তুটো আহিছিল নে নাই, যদি আহিছিল কোন পৰ্যায়ত ৰখিলে, বা যদি আহিছে কিবা কোনোবা আঁচনিত উপকৃত হৈছে নেকি, আৰু যদি নাই অহা তাৰ কাৰণটো কি।
ঢেকিয়াজুলি শিশু সংসদ প্ৰকল্প বিষয়া কৰ্মচাৰীৰ কামৰ প্ৰতি আন্তৰিকতা নথকাৰ বাবেই আজি দুলেশ্বৰৰ দৰে বহু দিব্যাংগই বঞ্চিত হোৱাৰ অভিযোগ দিব্যাংগ সংস্থাৰ। ঢেকিয়াজুলিৰ পৰা দুষ্মন্ত শৰ্মাৰ ৰিপৰ্ট, আসাম টক্স।